নমস্কাৰ, সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। মই এতিয়া মিঠাই বনাব ওলাইছোঁ। তাত কি কি সামগ্ৰী লাগিব আপোনালোকক কৈছোঁ। পাউডাৰ গাখীৰ লৈছোঁ, চেনি, ময়দা, ঘি আৰু কালাৰ লৈছোঁ। কেনেদৰে প্ৰস্তুত কৰিম আপোনালোকক দেখুৱাই আছোঁ, আপোনালোকে চাই থাকিব ভিডিঅ'টো। এয়া মই পাত্ৰ এটা পাতি দিছোঁ। ময়দাখিনি অকণমান ভাজি ল'ম, কেঁচা গোন্ধটো মৰিবৰ বাবেহে অকণমান ভাজি ল'ম এনেদৰে। অকল কেঁচা গোন্ধটো যোৱাৰ বাবেহে ভাজি লৈছোঁ। আপোনালোকে ইচ্ছা কৰিলে কেঁচাইও দিব পাৰে। এনেদৰে ময়দাখিনি অকণমান সময় ৰঙচুৱা হ'বলৈ নিদিব, মাত্ৰ অকণমান কেঁচা গোন্ধ এটা থাকে, সেই গোন্ধটোৰ বাবেহে এনেদৰে অকণমান ভাজি ল'ব। মই ময়দাখিনি ভজা, মই এতিয়া ময়দাখিনি নমাই থ'ম। চাই থাককচোন কেনেদৰে কি কৰোঁ, আপোনালোকে এনেদৰে কৰিব। বজাৰৰ পৰা কিনি অনা মিঠাই খোৱাতকৈ নিজে ঘৰত কৰি খোৱা আনন্দই বেলেগ। গেছটো অফ কৰিছোঁ। পুনৰ ইয়াত বহাই দিছোঁ। পানী দিছোঁ। চেনিখিনি দি দিছোঁ। চেনিখিনি ভালদৰে গলি যোৱালে আৰু অকণমান চেনি দি দিছোঁ। পানীটো অকণমান বেছি হোৱা যেন লাগিছে। এনেদৰে তাৰ হ'ব নালাগে, মাত্ৰ আঙুলিৰ পৰা ইমানখিনিমান হ'লেই হ'ল। চেনিটো হৈছে আমাৰ। এতিয়া মই গেছটো বন্ধ কৰি দিলোঁ। পাউডাৰ গাখীৰখিনি ইয়াতে দি দিলোঁ মই। ভালদৰে মিহলাই দিব। ইয়াত মই ঘি দি দিছোঁ অকণমান।
গাখীৰটো এনেদৰে দি দিছোঁ। গেছ অফ আছে, গেছ অন কৰা নাই। এতিয়া এইখিনি মই বনাই মই এনেকৈ এখন কাঁহীত উলিয়াই লৈছোঁ। এতিয়া মই এইখিনি অলপ ঠাণ্ডা হ'ব দিম। এইখিনি ঠাণ্ডা হৈছে। আটাৰ দৌ নিচিনা এটা দৌ হ'ব। আঠাটো অলপ বেছি, যিহেতুকে পাউডাৰ গাখীৰ দিয়া গৈছে। লাহে লাহে ধৈৰ্য্যৰে সৈতে কামবোৰ কৰিব লাগিব। আচলতে দৌটো আচলতে আঠা পাউডাৰ গাখীৰ দিয়া বাবে এই হাতত ৰিফাইন তেল নাসানিব আপোনালোকে। সানিলে বাটাৰ বা ঘি নতুবা ডালদাও দিব পাৰে, একো কথা নাই, কিন্তু মাত্ৰ ৰিফাইন তেল নাসানিব। তেনেদৰে মোৰ দৌটো প্ৰায় হৈ আহিছে। এনেদৰে ৰেডি হৈছে। ইয়াক এতিয়া মই কেনেদৰে কি কৰিম আপোনালোকে চাই থাকিব। আপোনালোকক আকৌ লগ পাই আছোঁ মই। কাৰেণ্টটো গুচি গ'ল। সেয়া চাওক, দৌটো আটাৰ দৌৰ দৰে হৈ গ'ল। এতিয়া মই ইয়াক এনেদৰে লেচি কাটি ল'ম। তিনিটা লেচি কাটি ল'লোঁ মই। তিনিটা আৰু ডাঙৰ এটা ভাগ লৈছোঁ। বগা ভাগটো একটু বগা কৰিয়ে ৰাখিম। এই তিনিটা ধৰণৰ কালাৰ দিম। নিজৰ পচন্দ অনুযায়ী কালাৰটো দি ল'ব। কালাৰকেইটা ভালদৰে মিহলি কৰাকৈ এনেদৰে মিহলাই ল'ব। হাতখনত দৰকাৰ হ'লে অলপমান ঘি লগাই ল'ব। ইয়াত জুইৰ ব্যৱহাৰ অকল ময়দাখিনি ভাজোঁতে অকণমান সময় আৰু চেনিৰ চূড়াটো কৰোঁতে, বাকী জুইৰ ব্যৱহাৰৰ প্ৰয়োজনে নাই। গেছটো অফ কৰি দৌটো লাহে লাহে মিলাই ঠাণ্ডা হ'লে এইদৰে তিনিটা কালাৰ, সৰু সৰু আৰু বগা কালাৰ এটা, এইটো ৰেডি হৈ গৈছে গোটেই কালাৰৰ। মই হাতখন অকণমান ধুই লওঁ। অকণমান ময়দা ব্যৱহাৰ কৰিলোঁ। এতিয়া এইটো এনেদৰে আৰু এইটো এনেদৰে মই এতিয়া বেলিম। আকৌ মাজত সেউজীয়া ৰংটো অলপ দূৰত বহলাই দিব। এইদৰে এইটো
অলপ দূৰত। প্ৰয়োজন হ'লে অলপ ময়দা হাতত লগাই ল'ব। এনেদৰে মই এইখনেৰে মেৰিয়াই এতিয়া মই এনেদৰে ফ্ৰিজৰ ভিতৰত থৈ দিম। তাৰপিছত টান হ'লে আপোনালোকক পুনৰ কাটি দেখুৱাম। দেখিছেনে বাৰু? এনেকৈ পলিথিনেৰে মেৰিয়াই ফ্ৰিজত থৈ দিম। মিঠাইটো থৈ গৈছে উলিয়াই পেলাই। আপোনালোকৰ নিজৰ ইচ্ছামতে কাটিব। এনেদৰে দেখিবলৈ খুব সুন্দৰ হৈছে, খাবলৈও খুব সুন্দৰ। এনেদৰে বনাবচোন আপোনালোকেও। ভিডিঅ'টো সকলোকে ধন্যবাদ জনাইছোঁ। নমস্কাৰ।